हेलो बंधुসকল মই সাইদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল। বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি যোজনাৰ লিষ্টত আপোনাৰ নামটো আহিছে নে নাই আপুনি কেনেকৈ চেক কৰিব পাৰিব। তো বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়া আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত ওলাই অহা টিলিংগাটো এবাৰ বজাই দিব। प्रथमते मैं भिडिओ डेस्क्रिप्शन एट लिंक दी दिम आपुनी हेतु लिंकत क्लिक करी एटु वेबसाइटत सोमाई যাব यार पिছত आपुनी एटु थ्री डटत क्लिक करिब आरु अलप स्क्रल डाउन करी याक डेस्कटप साइड लगाई दिब। डेस्कटप साइड लगाई दियार पिছত आपुनी मेनू बारत एटा ऑप्शन देखिবলৈ পাব एलजी डायरेक्टरी यात क्लिक करी दिब। यात क्लिक करी दियार पिছত यात এনেকুৱা এটা ইন্টারফেস দেখিবলৈ পাব আৰু ইয়াত দুটা অপশন দেখিবলৈ পাব এটা হৈছে ৰুৰেল আৰু এটা হৈছে আৰবান। আপুনি ৰুৰেলটো সিলেক্ট কৰিব আৰু গেট ডেটাত ক্লিক কৰি দিব। গেট ডেটাত ক্লিক কৰি দিয়াৰ পিছত অলপ স্ক্ৰল ডাউন কৰিব আৰু ইয়াৰ পৰা আপোনাৰ ষ্টেটৰ নামটো সিলেক্ট কৰি ল'ব। ষ্টেটৰ নামটো সিলেক্ট কৰি দিয়াৰ পিছত আকৌ অলপ স্ক্ৰল ডাউন কৰিব আৰু ইয়াৰ পৰা আপোনাৰ ডিস্ট্ৰিক্টৰ নামটো সিলেক্ট কৰি ল'ব। ডিস্ট্ৰিক্টটো সিলেক্ট হৈ যোৱাৰ পিছত আকৌ অলপ স্ক্ৰল ডাউন কৰিব আৰু ইয়াৰ পৰা আপোনাৰ সাব ডিভিজন তহসিল বা ব্লকৰ নামটো সিলেক্ট কৰি ল'ব। ব্লকৰ নামটো সিলেক্ট হৈ যোৱাৰ পিছত এনেকুৱা এটা লিষ্ট ওলাব। ইয়াত আপোনাৰ গাঁৱৰ নামটো থাকিব। ইয়াৰ পৰা আপোনাৰ গাঁৱৰ নামটো সিলেক্ট কৰি ল'ব আৰু ইয়াত দেখুৱাইছে এখন গাঁৱত কিমানজন মানুহে এপ্লাই কৰিছে আৰু কিমানজন মানুহে এইটো পাব আৰু সেই মানুহ বা সেই কৃষকসকলৰ নাম ইয়াত দিয়া নাই কিন্তু বেলেগ বেলেগ ষ্টেটত দি দিছে আৰু আমাৰ অসমত দিয়া নাই আৰু কেইটামান ষ্টেটত দিয়া নাই। গতিকে আপোনালোকে কেইদিনমান পিছত আকৌ চাব নিশ্চয় আপোনাৰ নামটো থাকিলে ইয়াত দেখুৱাই দিব। তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনি আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে। যদি সঁচাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদি এতিয়া আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।